পুরি একো ভয় না দেখিলে কান্দিবি গৈ ভৰি হাই দেখিলে কান্দিবি গৈ ভৰি হাই টুক টুককে পৰিল ঘাম তেওঁৰ হৰি নাম ধুন্দুলি কলকলি গেপি টুক টুক ধুন্দুলি কলকলি গেপি টুক টুক পৰিল ঘাম তেওঁৰ হৰি নাম মাধুৰী মালতী ফুল ডালত ফুকা হৰি নাম লওঁতেই ৰাতিপুৱা টুক টুককে পৰিল ঘাম তেওঁৰ হৰি নাম ধুন্দুলি কলকলি গেপি টুক টুক ধুন্দুলি কলকলি গেপি টুক টুক ইটো হৰি নাম অমৃত সমান টুক টুক কৈ পৰিল ঘাম তেওঁৰ হৰি নাম তই এইটো কি লাগে আছে দিলি তুলতুলি ক'ত গলি গেঞ্জিটো ক'ত থলি তুলতুলি ক'ত গলি মেক্সিটো ক'ত থলি আকৌ নেগাতে তেনেকে বজাইছ হা আমি অনুষ্ঠান দীঘল নকৰোঁ আমাৰ অনুষ্ঠান শেষেই কৰিব হ'ল নানা কলিকা কওঁ খালি এটা কৈ থৈ যাওঁ এইটো চব জেগাতে কওঁৱেই আগতেও কওঁ যেতিয়া কোনেও কে বুলি নাজানে তেতিয়াও কওঁ তেতিয়াতো আপোনালোকে আহি মৰম কৰে তথাপি সেইটো এৰি দিয়া নাই কওঁ এই দিলে দি যে এনাউন্স দি ফুৰে ইয়াততো নাই মই নিজে দি লওঁ হেল্ল' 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 নিজে দি লৈছে হেল্ল' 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 পৰম শ্ৰদ্ধাৰ নাইতো প্ৰেমী নাই সঞ্জীৱনী থিয়েটাৰৰ হিৰো আজি প্ৰথম দেখা মঞ্চস্থ কৰিব এখনি মঞ্চ সফল হৃদয় স্পৰ্শী সামাজিক নাটক মা মোৰ দেউতাটোৰ মা মোৰ দেউতাটোৰ প্ৰথম দৰ্শনী 500 টকা দ্বিতীয় দৰ্শনী 300 টকা আৰু গেলাৰী ধন্যবাদ ধন্যবাদ তাৰপিছত বজাই দিয়ে মই ৰৈ দিছো বেলেগ একো নালাগে এই ভাগ বজাই থাকিলে আমাৰ এণ্টিবায়টিকৰ কাম কৰে আমি আৰু এখোজ আগবাঢ়িবলৈ ঠেলা এটা পাই যাওঁ হৰি আচ্ছা মই এবাৰ মাত দিছো সেই মাতটো আপোনালোকৰ চিনাকি মাত আছে কাৰ মাত ক'বচোন এইটো চব নিজে বাচ্চা কালৰ মাতটোৱে আছে এতিয়া যদি আমাৰ কেঁচা মনিব কেঁচুৱা এটা হৈছে কেঁচা মনিব যদি কেঁচুৱা এটা হৈছে কেঁচাটো যদি কান্দে কেনেকে কান্দিছে আপোনালোকে গম পাইছে কেঁচা আগত কান্দিলে গম পাইছে এইটো কেঁচাই কান্দিছে মই দেখাই দিওঁ কেঁচাই কান্দিছে এতিয়াহে কেঁচা কান্দিছে কেঁচুৱাই তেনেকে কান্দে কেঁচুৱা সময় হৈছে নাচ কৰিছে নানা বৰেগা মাজুলীলৈ গ'ল মাজুলী বাৰণে শিকাইছে গোটেই মাজুলীবাসীয়ে ধৰিছে প্ৰভু আপুনি মুম্বাইৰ পৰা আহিছে কংস গাব লাগিব কৈছে অসমীয়া দিগদাৰ হ'ব বোলে আমি শিকাই দিম আপুনি কৰি চাওকচোন বাৰণে শিকাইছে নানা বাটিকা আহিছে বাৰণে শিকাইছে মুচনটো নানা বাটিকা আহে অৱশেষত যেনে তেনে ভাওনাখন হ'লগৈ কেনেকে হ'ল বচন মাতি দিছো শুনক আশীৰ্বাদ দি বিদায় দিছ সেই ভক্তিৰ অষ্টম সন্তানে তোকো এদিন নিধন কৰিব
কইনা বিদায় দিয়াই নাই খোবা খুবুলি পাতাই নাই সালে ভাগিনে দম দিয়ে সালে এজনী জন্ম দিয়া আত্মা পোৱালি হৈছেনে আৰু এটা ভইচ দিওঁ এনে প্ৰেক্টিচ কৰি আছো হৈছেনে নাই ক'বচোন মিত্ৰ बड़े प्यारे देशवासियों কৈছেনে সেইজনৰ কাৰণে ইয়াৰ পৰা শ্ৰদ্ধাজনে ইমানতে সামৰণি মাৰিছে যিমানে নহয় জানো আমি অকণমান নাচি দিম গানটো অকণমান ডান্স এটা লৈ আহিছো নাচো ধুনীয়া মাছ চুলে যাব লাগিব নীলাজিকে চাবন চুলে জয় পৰিব আমাৰ নাচনি চুলে যাব লাগিব আমাৰ নাচনি বেছি দুনিয়া আমাৰ নাচনি বেছি কুমলীয়া নীলা নীলা চৰাই উৰি উৰি যোৱা নাই নীলা নীলা চৰাই মজা আছিল হেল্ল' খাটনিয়াৰ কোন খাটনিয়াৰে ক'লে মই প্ৰীতম খাৰগৰে চাই ক'লো আপুনি ক'ত আছে মই গুৱাহাটী ডিউটি দি আছো ছাৰ গুড আই প্ৰাউড অফ ইউ থেংক ইউ ছাৰ জনহিতাৰ্থে অসম পুলিচ নীলা নীলা বাৰু আমাকো মনিব ছেকেণ্ড হেণ্ড কাপোৰ এযোৰ দিছে জনে পাইছে সেইকাৰণে গোন্ধাইছে এইবোৰ বেলেগে পিন্ধা ধুইছো ধুয়েতো পিন্ধিছো বতৰটো চাই কেনেকে ধুলিও নামৰে দেশতে থকা ৰাৱণ প্ৰভূতে গাই যদি গাই জীৱনটো মোহন মোহিনী ঠিকে নাচিব পাৰিলে নে
আমি ভাবিছো নাচ এটা লওঁ আপোনালোকেও ভাল পাওঁ আমিও নাচি নাচি অকণমান চৰ্বিটো কমে যদি কমক আৰু আমি অনুষ্ঠান পৰিৱেশন কৰোঁতে কাৰোবাৰ মনত যদি আমি গম নোপোৱাকৈ দুখ দিছোঁ বয়োজ্যেষ্ঠসকলৰ ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ সকলোৰে ওচৰত বয়োজ্যেষ্ঠসকলে নিজৰ ল'ৰা-ছোৱালীক ক্ষমা কৰি দিব আইসকলেও গাভৰু ছোৱালীসকলে নিজৰ দাদা ভাইটি বন্ধু বুলি ডেকা ল'ৰাবোৰেও নিজৰ ভাইটি দাদা বন্ধু বুলি ক্ষমা কৰি দিব যিসকল নতুন বোৱাৰী আছে তেখেতসকলেও নিজৰ গিৰিয়েক বুলি মুঠতে ক্ষমা কৰি দিব আৰু আমাৰ অনুষ্ঠান ইমানতে আমি অন্ত পেলাইছো থেংক ইউ সকলে হৰি মজা সম্পূৰ্ণ